নমস্কার সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ সকলোৱে ভালে কুশলে আছে, মোৰ বাৰু বৰ্তমান ভাল। আজি এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ আপোনালোকে স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাব। हाय फ्रेंड्स, आप लोगों को मेरे चैनल में स्वागत है। आज मैंने एक सुंदर और स्वादिष्ट रेसिपी आप लोगों को साथ शेयर करूंगी। देखिए प्रिय बंधु बान्धवी सकल, स्वाद लगा और सुंदर एखन तरकारी बनाबल लैछो। या प्याज काटि लुआ होइसे, एफाले आपुना नहरु, बिलाही आरो आपुनार आदा। ए आदाखिनि आपुनार पिसि पला एकनमान पानी दि राखि दिसु। এয়া হৈছে আপোনাৰ পানীলাও। আৰু ইয়াত মই আৰু কি কি যোগ কৰিম আপোনালোকে চাওক। আজি অকণমান বেলেগ টাইপৰ বনাবলৈ লৈছোঁ, সেয়েহে আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ। আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব। আৰু আজি মই বনোৱা তৰকাৰীখনৰ পদ্ধতিটো আপোনালোকৰ কেনেকুৱা লাগিলে প্লিজ কমেণ্ট কৰিব। আহক এতিয়া বনাবলৈ আৰম্ভ কৰিছোঁ। ইতিমধ্যে মাষ্টাৰ অইলখিনি গৰম হৈ গ'ল। এতিয়া এপিচ পিঁয়াজ দি টেষ্ট কৰি চালোঁ, তাৰপৰা শেষত বাকী পিঁয়াজখিনি মই ঢালি দিলোঁ। আপোনালোকে চাই থাকক, অলপ বেলেগ টাইপত বনাম। ইয়াত মই দৈ মিক্স কৰিম। আমি যিকোনো চব্জিতে দৈ মিক্স কৰি খাব পাৰোঁ, বহুত সোৱাদ লগা হয়। আমি প্ৰায় খাই থাকোঁ। আজি ভাবিলোঁ আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰোঁ। নিশ্চয় লক্ষ্য কৰিছে মই এটা এটা মচলা যোগ কৰি আছোঁ। এতিয়া প্ৰায় পিঁয়াজখিনি ৰঙচুৱা হ'বলৈ ধৰিছে। আৰু ইয়াত মই হালধি আৰু নিমখ সোৱাদ অনুসৰি দিছোঁ। এতিয়া অলপ হালধি দি দিছোঁ। চাওক, দেখিবলৈও ধুনীয়া লাগিছে নহয়নে? এটা এটাকৈ যোগ কৰি গৈছোঁ। আকৌ অকণমান ভাজি দিছোঁ, কেঁচা কেঁচা গোন্ধটো নাইকিয়া কৰি দিছোঁ। আৰু মানে আপোনালোকে চাই থাকক। প্ৰিয় দৰ্শক, কিছুমান পাচলি বনাব জানিলে সঁচাকৈয়ে বহুত ভাল লাগে, সেয়েহে মই আজি এই ভিডিঅ'টো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ। এতিয়া মই ইয়াত যোগ কৰি দিলোঁ আপোনাৰ কাটি লোৱা পানীলাওখিনি। পানীলাওখিনি সুন্দৰকৈ ভাজি ল'ম, আপোনালোকে চাই থাকক। পানীলাওখিনি প্ৰায় সিজি গ'ল। এতিয়া মই ইয়াত যোগ কৰিছোঁ দৈ। এয়া চাওক, দৈ, গৰু গাখীৰ দৈ হয়, ইয়াত যোগ কৰি দিছোঁ। পানীলাওখিনি সিজাৰ পাছতহে দৈ যোগ কৰিছোঁ। দৈখিনি যথেষ্ট টেঙা দেই, টেঙা দৈ হ'লে বেছি ভাল। আৰু এয়া চাওক, এতিয়া সুন্দৰকৈ অকণমান ভাজি দিম। দৈ দি আপোনালোকে খাই চাব, তাৰপাছত মোলৈ কমেণ্ট কৰিব। এয়া প্ৰায় হৈয়ে গৈছে আৰু। এতিয়া আৰু এটা বস্তু যোগ কৰিম, আপোনালোকে চাই থাকক। এতিয়া মই ইয়াত যোগ কৰি দিলোঁ কাটি লোৱা বিলাহীখিনি। এইখিনি একেবাৰে ঘৰুৱা বিলাহী, গোবৰ জাবৰ দি হোৱা, কোনো ৰাসায়নিক সাৰ ব্যৱহাৰ কৰা নহয়। আমি সদায় এটা কথা লক্ষ্য ৰাখিব লাগে প্ৰিয় দৰ্শক, ৰাসায়নিক সাৰ ব্যৱহাৰ নকৰা পাচলিহে খাব লাগে। প্ৰায় এতিয়া সিজিছে, অকণমান অকণমান পানী দিছোঁ। পানীটো আপোনাৰ বৰ বেছিকৈও দিব নোৱাৰি, যিহেতু পানীলাওত পানী দিয়াটো ভালেই নহয়।
পানি নিজে নিজে ওলাই খাবলৈ সোৱাদটো কমি যায়। পানীলাও সবজিত যদি পানী দিয়ে সোৱাদটো কমি যায়। এয়া চাওক প্ৰায় হৈছে আৰু অকণমান সিজিবলৈ এনেধৰণে ঢাকন মাৰি দিম। এতিয়া মই এয়া চাওক বিলাহী গলি গৈছে। এতিয়া শেষত দি দিলোঁ অকণমান আদা। মই যে প্ৰথমতে আপোনালোকক দেখুৱাইছিলোঁ আদা পিচি পেলাই পানী দি ৰাখিছিলোঁ, সেই আদাখিনি মই এতিয়া যোগ কৰি দিলোঁ। চাওক এইয়া পানীলাও বিলাহী আৰু দৈ মিক্স কৰি বনোৱা তৰকাৰীখন হৈ গ'ল। আপোনালোকে কমেণ্ট কৰিব এই তৰকাৰীখন আপোনালোকক কেনেকুৱা লাগিলে। আজিলৈ আহিছোঁ, বাই বাই।